চকুৰ যিকোনো সময়ত আমি গোলাপজল ব্যৱহাৰ কৰোঁ কিন্তু ই কিমান গ্ৰহণযোগ্য জানো হওক বিশেষজ্ঞসকলে কি কয় দৰাচলতে এই ৰোগত চকু জ্বলা খজুৱতি আৰু ফুলি উঠাৰ দৰে সমস্যা হ'বলৈ ধৰে আৰু ক্ৰমাগত বৃদ্ধি পায় এনে পৰিস্থিতিত বহুলোকে নিমখ পানীৰ পৰা আৰম্ভ কৰি গোলাপৰ পানীলৈকে ব্যৱহাৰ কৰা দেখা যায় সেয়েহে আজি আমি বিশেষজ্ঞৰ পৰা চকুৰ বাবে গোলাপ জল ব্যৱহাৰ কিমান গ্ৰহণযোগ্য সেই বিষয়ে জানিব হওক চকুত গোলাপ জল দিয়াটো সঠিক নে চকুৰ যিকোনো সমস্যাত গোলাপ জল ব্যৱহাৰ কৰাটোৱে সমস্যাৰ সমাধান নহয় কিন্তু দিল্লী চেণ্টাৰ ফৰ চাইট্ৰ চকু বিশেষজ্ঞ তথা অস্ত্ৰোপচাৰ বিশেষজ্ঞ ডাক্তৰ সঞ্জয় বশিষ্ঠই কয় যে গোলাপী চকু বা কনজাংটিভাইটিছ সংক্ৰমণৰ সময়ত গোলাপ জল ব্যৱহাৰ একেবাৰে সঠিক নহয় এই সংক্ৰমণৰ সামান্য ক্ষেত্ৰতো কৃত্ৰিম চকুলো আৰু ঠাণ্ডা কম্প্ৰেছৰ দৰে বস্তুৰ বিষয়ে পৰামৰ্শ দিয়া হয় গুৰুতৰ ক্ষেত্ৰত চিকিৎসকে এণ্টি এলাৰ্জিক ঔষধ যেনে এণ্টিহিষ্টামিন ফুলাৰ বাবে নন ষ্টেৰইডাইল এণ্টি ইনফ্লামেটৰী ঔষধ স্থানীয় ষ্টেৰইড চকুৰ ড্ৰপ আদি প্ৰেছক্ৰিপশ্যন কৰে গতিকে এনে পৰিস্থিতিত গোলাপৰ পানী ব্যৱহাৰ কৰিবলৈ চিকিৎসকে পৰামৰ্শ নিদিয়ে চকুৰ বাবে গোলাপ জল কেতিয়া ব্যৱহাৰ কৰিব বাকী দিনকেইটাত চকুৰ বাবে গোলাপৰ পানী ব্যৱহাৰ কৰিব পাৰে কিন্তু চকুত কেৱল ঔষধযুক্ত গোলাপৰ পানী থাকিব চকুত যিকোনো ধৰণৰ গোলাপ ফুল লগাব নালাগে দৰাচলতে চকু অতি সংবেদনশীল অংগ আৰু ইয়াৰ সৰু ক্ষতি হ'লেও ডাঙৰ বিপদ হ'ব পাৰে সেয়েহে এনেবোৰ স্বাভাৱিক অৱস্থাত গোলাপৰ পানী ব্যৱহাৰ কৰিব পাৰিব যেনে চকুত আৱদ্ধ হৈ থকা মলি আৰু ধূলিৰ কণাবোৰ পৰিষ্কাৰ কৰিবলৈ চকুৰ শুকানতা কম কৰিবলৈ চকুৰ উপৰভাগৰ আৰু বিষ কমৰ বাবে ড্ৰপাৰ ব্যৱহাৰ কৰি গোলাপ পানী দিব পাৰে কেনেদৰে ইয়াক ব্যৱহাৰ কৰিব চকুৰ বাবে গোলাপ জল ব্যৱহাৰ কৰাৰ আগতে এলাৰ্জিৰ প্ৰতিক্ৰিয়াৰ বাবে পৰীক্ষা কৰক যদি লক্ষণসমূহৰ ভিতৰত ছালৰ বিষ ৰঙা পৰা বা খজুৱতি হয় তেন্তে আপোনাৰ ছালখন গোলাপ পানীৰ প্ৰতি সংবেদনশীল আৰু এনে অৱস্থাত চকুত ব্যৱহাৰ কৰিব নালাগে লগতে যদি আপুনি চকুত গোলাপ জল দিয়াৰ লগে লগে জ্বলা পোৰা অনুভৱ কৰে তেন্তে ব্যৱহাৰ বন্ধ কৰি চিকিৎসকৰ কাষ চপা উচিত গতিকে আমি আলোচনা কৰাৰ দৰে উপায়সমূহ অৱলম্বন কৰক আৰু সুস্থ সবল হৈ থাকক আপোনালোকৰ দিনটো শুভ হোৱাৰ কামনাৰে ধন্যবাদ